नमस्कार आज लेसन 13 आज मैं आपनलोकक एने एटा अलंकार शिकाम जितु एटा सप्तकर भितरत सीमाबद्ध होय थका नाय एई अलंकारटो मध्य सप्तकर परा तारा सप्तकलै अलप उठि गयसे आरो ठीक हेदरे मन्द्र सप्तकलै अलप नामी गयसे अलंकारटो मय एबार कय दिसु आरोहन गा रे सा मा गा रे पा मा गा धा पा मा नी धा पा सा नी धा रे सा नी गा रे सा अवरोहन तो हैसे सा रे गा निसा रे धानी सा पाधानी मापा धा गामा पा रे गामा सा रे गा निसा रे धानी सा एतिया एबार लाहे लाहे बजाबर बाबे चेष्टा करू आहक प्रथमे आरोहन तो बजाय लब गा रे सा मा गा रे पा मा गा धा पा मा नी धा पा सा नी धा रे सा नी गा रे सा ইয়াত রে সা নি আৰু গা রে সা বজাওঁতে তাৰা সপ্তকৰ সা ব্যৱহাৰ হোৱাৰ উপৰিও রে আৰু গা ব্যৱহাৰ কৰা হৈছে আৰোহণ বজাই হোৱাৰ পিছত অৱৰোহণটো বজাব সা রে গা নিসা রে ধানি সা পাধানি মাপাধা गामा पा रेगामा सारेगा निसारे धानिसा अवरोहणत नी सा रे आरु धा नी सा बजाउते मन्द्र सप्तकर नी आरु धा व्यवहार करा हैछे एटा कथा मन करिबो ए अलंकारटो मय सी मेजर स्केलत বজাইছোঁ যদিহে আপোনালোকে সি মেজৰ স্কেলটো নাজানে তেন্তে এই বিষয়ে মই লেচন 12ত কৈছোঁ আপোনালোকে লেচন 12টো এবাৰ চাই ল'ব এতিয়া অলংকাৰটো এটা নিৰ্দিষ্ট লয়ত লাহে লাহে বজাবৰ বাবে চেষ্টা কৰিব লাহে লাহে ভালদৰে বজাই হোৱাৰ পিছত অলপ স্পীডত বজাবৰ বাবে চেষ্টা কৰিব এনেদৰে বজাই হোৱাৰ পিছত পাৰিলে আৰু অলপ স্পীডত বজাবৰ বাবে চেষ্টা কৰিব এই অলংকাৰটো কেৱল হাৰমনিয়ামৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে উপযোগী তেনে নহয় এইটো কণ্ঠ সংগীতৰ শিক্ষাৰ্থীসকলৰ বাবেও অতি উপযোগী অলংকাৰ অলংকাৰটো আপোনালোকে এবাৰ ঘৰত প্ৰেক্টিছ কৰি চাব আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু আগলৈও এনেধৰণৰ সংগীতৰ লগত জড়িত ভিডিঅ'সমূহ চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ